বন্ধু বান্ধৱীসকল মুখ্যমন্ত্ৰীয়ে আত্মনিৰ্ভৰশীল অসমৰ মূল উদ্দেশ্যখিনি অলপ কৈ আছোঁ সকলো শ্ৰেণীৰ শিক্ষিত যুৱক যুৱতীক উপযুক্ত ব্যৱস্থাৰ জৰিয়তে সহনিয়োগ কৰা অসমত এটা উদ্যোগমুখী পৰিৱেশৰ সৃষ্টি কৰা নতুন উদ্যোগ স্থাপনৰ জৰিয়তে গ্ৰাম আৰু চহৰ অঞ্চলত নিয়োগৰ সুযোগ সৃষ্টি কৰা লগতে নতুন গোটসমূহক আৰ্থিক সাহাৰ্য প্ৰদান কৰিবলৈ এই আঁচনি গ্ৰহণ কৰা হৈছে আৰু গ্ৰাম্য অৰ্থনীতিৰ ওপৰত ৰাজ্য চৰকাৰে বিশেষ মনোনিয় শক্তিশালী কৰাৰ কাৰণে এই আঁচনিখন হাতত লৈছে এই আপোনালোকে কৰি চাব পাৰে তাৰপিছত এই আঁচনিৰ যোগ্যতা কোনসকলে আবেদন কৰিব পাৰিব সেয়া কৈ আছোঁ আবেদনকাৰীসকলে অসমত স্থায়ী বাসিন্দা হ'ব লাগিব আৰু দুহেজাৰ তেইছ চনৰ এক এপ্ৰিলৰ আগত তেওঁলোকে তেওঁলোকে আঠাইছ বছৰ পূৰ্ণ কৰিব লাগিব বা তাতকৈ অপৰত বয়স হ'ব লাগিব আবেদনকাৰী শিক্ষাগত অৰ্হতা ক'বলৈ গ'লে এছ চি এছ টি অ' বি চিৰ কাৰণে নিম্নতম মেট্ৰিক পাছ হ'লে হ'ব আৰু তাৰপিছত সকলো আবেদনকাৰীৰ বেংক একাউণ্ট থাকিব লাগে যিটো দুহেজাৰ তেইছ চনৰ ডিচেম্বৰৰ আগতে খোলা হ'ব লাগিব তাৰপিছত যিসকলে আবেদন কৰিব তেওঁলোকে যাতে আগতে কোনো ঋণ লৈ ঘূৰাই দিয়া নাছিল সেনেকুৱা হ'লে নহ'ব আৰু বাকীখিনি ষ্টেপ আছে আপোনালোকে কৰি চাব তাৰপিছত এতিয়া আপোনালোকক আমি ক'ম কি কি নথি পত্ৰ লাগিব ইয়াত আবেদন কৰিবলৈ হ'লে প্ৰথমে পৰিচয় পৰিচয় প্ৰমাণ যেনেকুৱা পান কাৰ্ড ড্ৰাইভিং লাইচেঞ্চ ইত্যাদি তাৰপিছত আবেদনকাৰীৰ ঠিকানা শিক্ষাগত অৰ্হতা নিয়োগ বিনিময় পঞ্জীয়ন কাৰ্ড বেংকৰ পাছবুক ইত্যাদি লাগিব তো আহক এতিয়া আমি ষ্টাৰ্ট কৰোঁ ভিডিঅ'টো কেনেকৈ ই কৰিব লাগে প্ৰথমে আপোনালোকে চি এম এম চি এম এ এ আছাম ডট গভ ইনত ক্লিক কৰিব মই কমেণ্টত লিংকো দিম ক্লিক কৰাৰ পিছত এই প'ষ্টটো খোল খাব তাতে আপোনালোকে চাইন আপ কৰিব লাগিব প্ৰথমে নাম তাৰপিছত ইমেইল তাৰপিছত মোবাইল নম্বৰ আৰু তাতে এটা পাছৱৰ্ড আপোনালোকে ক্ৰিয়েট কৰি ল'ব লাগিব যিটো ষ্ট্ৰং পাছৱৰ্ড হ'ব লাগিব যেনেকুৱা হেচটেগ এট দ্য ৰেট ওৱান টু থ্ৰী নাম্বাৰ এইবিলাক দি তো পাছৱৰ্ডটো ক্ৰিয়েট কৰি ল'ব পাছৱৰ্ডটা ক্ৰিয়েট কৰি লৈ আকৌ সেই পাছৱৰ্ডটো আকৌ এবাৰ মাৰিব লাগিব কনফাৰ্ম হ'ব লাগিব কন কনফাৰ্ম কৰি লোৱাৰ পিছত তাতে ক্যাপসা হয়েছে ক্যাপসাটা ফিল আপ লাগিব ফাইভ ওয়ান টু থ্রি নাইন ওয়ান আছে ইস্তাতে ফিল আপ করার পিছত সাবমিটত ক্লিক লাগিব সাবমিটত ক্লিক করার পিছত ওটিপি আহি গল ওটিপি তো তাতে বহাই দিব লাগিব দিয়ার পিছত সাবমিট ক্লিক করিলে নেক্সট পেজটো খোল খাব লাগিব রেজিস্ট্রেশন করা পেজটো খুল খালে এতে এপ্লিকেণ্ট নামটো আহি গ'ল যিহেতু আগতে লিখা হৈছিলে তাৰপিছত ফাদাৰ নেম জেণ্ডাৰ তাৰপিছত কেটাগৰী চিলেক্ট কৰি ওলাব লাগিব তাৰপিছত ডেট অফ বাৰ্থ পান কাৰ্ড নম্বৰ আধাৰ নম্বৰ তাৰপিছত আপোনালোকে ইয়াত চিলেক্ট চেক্টৰ আছে কোনটো বিষয়ত কাম কৰিব ফিছাৰী প'লট্ৰি ডেই বিভিন্ন চেক্টৰ আছে তাতে যিকোনো এটা চিলেক্ট কৰি ল'ব লাগিব তাৰপিছত ফটো চিলেক্ট কৰি ল'ব লাগিব আপোনালোকৰ ফটো চিলেক্ট কৰি ল'ব ফটো চিলেক্ট কৰাৰ পিছত তলত পাৰ্মানেণ্ট এড্ৰেছ উইথ মোবাইল নম্বৰ আছে এড্ৰেছখিনি আপোনালোকে দি ল'ব এড্ৰেছখিনি দিয়াৰ পিছত আপোনালোকৰ ডিষ্ট্ৰিক্ট চিলেক্ট কৰি ল'ব লাগিব ডিষ্ট্ৰিক্ট চিলেক্ট কৰাৰ পিছত বিধানসভা সমষ্টি চিলেক্ট কৰি ল'ব লাগিব মই চিলেক্ট কৰি ল'লোঁ যেনেকৈ তাৰপিছত ছাব ডিষ্ট্ৰিক্ট চিলেক্ট কৰিব দিছে ছাব ডিষ্ট্ৰিক্ট যিহেতু আমাৰ চাউট চালমাৰা মানকাচৰত নাই গতিকে মই চিলেক্ট কৰা নাই তাৰপিছত আপোনালোকে একাডেমিক কোৱালিফিকেশ্যনখিনি চিলেক্ট কৰি ল'ব যিটো হায়েষ্ট কোৱালিফিকেশ্যন কাৰণ কোৱালিফিকেশ্যনৰ ওপৰত ভিত্তি কৰি আপোনালোকে পাঁচ লাখলৈকে লোন পাব যদি আপোনালোকে যদি ইঞ্জিনিয়াৰিং এম বি বি এছ বি ডি এছ ভেটেনাৰী নাইবা ফিছাৰী বা এগ্ৰিকালচাৰত কৰিছে তেনেহ'লে ফাইভ লাখচলৈকে লোন পাব আৰু বাকী তলৰ ষ্টেপবিলাকত কৰিলে প'ষ্ট গ্ৰেজুৱেশ্যন গ্ৰেজুৱেশ্যন বা এইচ এছ সেই ক্ষেত্ৰত আপোনালোকে দু লাখ টকালৈকে ঋণ পাব তো সেইখিনি ফিল আপ কৰাৰ পিছত আপোনালোকে ডিক্লাৰেচনত ক্লিক কৰিব আৰু চেফ এণ্ড নেক্সটত ক্লিক কৰিব এইখিনি কৰাৰ পিছত একনলেজমেণ্ট চাৰ্টিফিকেটখন আহিব সেয়া আপোনালোকে ডাউনলোড কৰি ৰাখিব পিছত কামত লাগিব তো আজি এইখিনিয়ে জনালোঁ আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰিব তেনেহ'লে পৰৱৰ্তী সময়ত আৰু কি কি আপডেট আহে সেয়া আপোনালোকক জনাবলৈ পাম ধন্যবাদ